আপোনালোকে ডাঙৰীয়া ডাঙৰীয়া বুলি কয়, বদ্ৰুদ্দিনৰ কাৰণে কিয় ডাঙৰীয়া ক'ব লাগে? হা, এতিয়া বদ্ৰুদ্দিনে তেওঁ ডেকা হৈ আছে না কি হৈ আছে নাজানো, কাৰণ তেওঁলোকতো বিয়া পাতিব পাৰে, তেওঁলোকতো বিয়া পাতিব পাৰে। এতিয়া ত্ৰিপুল তালাকখন যদি আমি উদ্ধ নকৰিলোহেঁতেন তেতিয়াহ'লেতো দহটামান পাতিলেহেঁতেন, গতিকে তেওঁ বিয়াইতে পাতিব নোৱাৰে, কাৰণ কিয় তালাক দিব নোৱাৰিব, নহয় ত্ৰিপুল তালাক নাই নহয়, এতিয়া তেওঁ কেনেকৈ বিয়া পাতিব পাৰিব? ত্ৰিপুল তালাকটো বন্ধ কৰি দিলোঁ, মোদীজনে বন্ধ কৰি দিলে, গতিকে যিসকল আমাৰ ধৰ্মীয় সংখ্যালঘু মূলৰ যিসকল মা ভনী আছে তেওঁলোকতো মোদীয়ে উদ্ধাৰ কৰিলে, এই এটা নৰক যন্ত্ৰণা পৰা, কাৰণ কিয় কথা নাই বৰ্তমানে তালাক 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 বুলি ক'লে তেতিয়াহ'লে মানে কি বিবাহ বিচ্ছেদ হৈ গ'ল, গতিকে সেই চিষ্টেমটো বন্ধ কৰি ধৰ্মীয় সংখ্যালঘুৰ মহিলাসকলক যি সকাহ দিছে মোদী ডাঙৰীয়াই, সেইটো হিচাপেতো মইতো ভাবোঁ যে ধৰ্মীয় সংখ্যালঘুৰ মহিলাসকলক আমাকে ভোট দিব লাগে বুলি মই অনুভৱ কৰোঁ। গতিকে বদ্ৰুদ্দিনে এতিয়া বিয়া পাতিম বুলি পাতিব নোৱাৰে, কাৰণ কিয় এই তালাক চিষ্টেমটো যিটো আছে তিনি তালাক, সেইটো নেক্সট পৰৱৰ্তী সময়ত তেওঁলোকে উদ্ধ কৰিব লাগিব, আৰু তেওঁলোকেতো উদ্ধ কৰিবও নোৱাৰে। এতিয়া ভাৰতবৰ্ষত তিনি তালাক কোনো এনেকুৱা শক্তি, ৰাজনৈতিক শক্তি নাই সেইটো যে আকৌ নতুনকৈ যে আৰু প্ৰৱৰ্তন কৰিব, মই এইটো আমি এতিয়া ধৰক মানে গোটেই হেৰি হিচাপে মই এইটো হিচাপটো মই পোৱা নাই, কাৰণ বৰপেটা লোকসভাৰ, কাৰণ কিয় মই যিহেতু কোকৰাঝাৰ মোৰ লোকসভাৰ ক্লাষ্টাৰ আৰু গোটেইকেইটা মই যোৱা নাই, কিন্তু ইয়াতে আমি মই ভাবোঁ যে যিহেতু যোৱাবাৰ ভোটৰ সংখ্যা বেলেগ আছিলে এইবাৰ সংখ্যা বেলেগ, তথাপি যোৱাবাৰ বিধানসভাত যিমান ভোট পাইছিলোঁ তাতকৈ অধিক ভোট পাম,